আজি হয়েছি এখন রেসুরে অল মানে বেলে ধরনের রেসুট মানে অলপ গোফা টাইপ রেসুট আইসো তো আপোনালোকে আপনাদের নাম লিখা আছে স্কালচার রেসুট আর এই তো দেখিস না ইয়ার ওয়ালটা সব ডিজাইনটা সব আর ভিতরে সোমাই গিয়ে আপনাদের দেখাম ছাড়া টকা লাগিয়ে আছে ভিতর যাও দেখাম আর আমার বাইক ইয়ে প্কিং করে থাকে এই ভাইটিতো আর এই ফলে ইয়ার পরিবেশ আর সৌ যদি গলিটি এই বাইপাসর যদি ডিগড় মেইন টাউনলে সোমায় তার বাইপাসর জাস্ট দু এক মিনিট গলে আপনাদের বাঁফেলে স্কাল্পচাৰ ৰেষ্টুৰেণ্ট বুলি বেনাৰখন পাই যাব আৰু এইফালে সোমাই আহিব পাৰিব তো ব'লক এতিয়া ভিতৰলৈ সোমাই যাম নিজৰ গেটখন চব পূৰা চকাৰে বনাই থৈছে এইবিলাক চকা আৰু চকাৰে চেন টেন লাগি আছে ত' ধৰিব পাৰিছে আৰু ভিতৰলৈ যাম এতিয়া সোমাই আৰু গোটেই একদম মানে এইটো সিংহ থকা একদম গোফাটো টাইপ লাগি আছে পূৰা আমি এতিয়া ভিতৰলৈ সোমাই গৈ আছোঁ গুফাটো আপোনালোকে মন কৰক আৰু তললৈ চাওক পানীত পূৰা শিলগুটি থৈ দিছে পানী ওপৰেদি আমি এনেকৈ যাব লাগিব শিলগুটি পাৰ্ক কৰি আৰু ৰেষ্টুৰেণ্টটো বৰ বেছি এটা ডাঙৰ নহয় আপোনালোকক ভিতৰত গৈ ভালকৈ আৰু দেখাই আছোঁ তেন্তে বলক আৰু ভিডিঅ'টো একদম চাই থাকক সেইখন হৈছে মেনুখন মই মেনুখন একদম ওপৰৰ পৰা একদম একদম লাষ্টৰলৈকে যিমান আছে মই গোটেইখিনি আপোনালোকক দেখাই দিম যাতে আপোনালোকে যদি আহে তেন্তে মোৰ ভিডিঅ'টোৰ যোগেদি গোটেই মেনুখন ধুনীয়াকৈ চাই ল'ব পাৰিব আৰু আপোনালোকে কি কৰিব প'ষ্ট কৰি মেলি মোৰ ভাও মেনুখন ধুনীয়াকৈ চাই ল'ব তই দেখিছে এইফালে থোপকা ৰোল ম'ম' এগ কম্বো পনীৰ মাটন সেইবোৰ চব আপোনালোকে প'ষ্ট কৰি চাই ল'ব আৰু প্ৰাইচবোৰ ভালেই দিছে বেছি দামো নহয় আৰু কিছুমান প্ৰাইচ অকণমান জোখতকৈ অলপ বেছি দাম দাম যেন লাগিলে বাকী আপোনালোকৰ কথা আপোনালোকে কেনেকৈ এতিয়া ভাল পায় বাকী আপোনালোকে ধুনীয়াকৈ মেনুখন মোৰ ভাগত চাই ল'ব আপোনালোকক মই দেখাই দিছোঁ যাতে আপোনালোকে আহিলে একো প্ৰব্লেম নহয় অৰ্ডাৰটো দিলোঁ ভিতৰত বিৰিয়ানী আৰু পনীৰ মাছলা দি দিলোঁ অৰ্ডাৰ আৰু আপোনালোকক বাহিৰৰ পৰা অলপ দেখাইছোঁ ভিতৰত বহুত জেগাত স্পেচটো কম বেছি নাই এতিয়া বনাই আছে বুলি কোৱা শুনিছোঁ বাকী আৰু ৰাতি হ'লে ডেক'ৰেশ্যনটো ভাল হ'ল সেইকাৰণে অকণমান বোলো এতিয়া বাহিৰলৈ আহিলোঁ অৰ্ডাৰটো দিলোঁ কাৰণে আৰু দেখিছে আৰু অলপ অলপ দেখাই আছোঁ যিমান পাৰোঁ আপোনালোকক দেখাম চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপায় আৰু ডিব্ৰুগড় বাকী বা যদি চাই চাই আছে আপোনালোকে তেন্তে মোক কমেণ্ট এটা কৰিব আৰু ইয়াৰ ডেক'ৰেশ্যন চাওক ডেক'ৰেশ্যনটো চকেফালে চকাটো এইটো দেখিছে নহয় ঘূৰিও যায় পেলাই ধুনীয়াকৈ খেলিব পাৰি ধুনীয়াকৈ আৰু এইটো চলাব নোৱাৰি আৰু ভিতৰত বহুত গৰম বাহিৰতে ঠাণ্ডা সেইকাৰণে অকণমান বাহিৰৰ জগৰ মায়ে আছে নিচা নিজৰ জগৰ সাপ আৰু এইডোখৰ পূৰা ঠাণ্ডা বাকী গোটেই এইডোখৰ বহুত গৰম আৰু মানে এডোখৰত ঠাণ্ডা বাকী কেইডোখৰ গৰম আছে বহুত আৰু মেনুখন আপোনালোকক মই দেখালোঁৱেই আৰু প্ৰাইচটো আপোনালোকে প'ষ্ট কৰি কৰি চাই ল'ব ধুনীয়াকৈ তেতিয়া আপোনালোকে অহাৰ আগতে কিমান দাম ন কি কি গম পাব ন তেতিয়া ভাল হয় আৰু যদি আপোনালোকৰ গাৰ্লফ্ৰেণ্ড আছে তেন্তে ইয়াত আহি বহক আপোনালোকে লগ ধুনীয়াকৈ থৈ দিছে আৰু চিটত যোনটোত বহি আছোঁ মই সেই চিটটো পূৰা ল'ব আৰু ডেক'ৰেশ্যনটো দেখিছে ন কি ধুনীয়া ডেকৰেচন কৰি দিছে একদম মানে পূৰা ধুনীয়া ফিল আহিব ইয়াত যদি গাৰ্লফ্ৰেণ্ড আৰু বয় ফ্ৰেণ্ডে বহে সেই কথা আৰু আহিব লাগে আৰু খাব লাগে নে কি কয় আমি আহি আকৌ ইয়াতে বহিবলৈ হ'ল কাৰণ মানে চিটবোৰ খালী নাছিলে ত' যেতিয়া খালী হ'ব আমি অকণমান ইটো ছাইডলৈ গুচি যাম তো এতিয়া আমাৰ আহি গ'ল খানা এইফালে আহি গ'ল বিৰিয়ানী আৰু এইফালে আহি গ'ল পনীৰ আৰু এটা বস্তু দেখাওঁ আপোনালোকক এই চামুচটো চাওক এই চামুচটো ইয়াল এপা ইয়াল লাগি আছে আৰু এইফালে ৰেঞ্চ লাগি আছে নট লাগি আছে তো সেইটোৱে মানে স্কাল্পচাৰ ৰেষ্টুৰেণ্ট এনেকুৱা মানে ডিজাইন কৰে আৰু অকণমান মানে সেইটোৱে আৰু বুজি পাইছা নহয় আৰু এতিয়া কি কৰোঁ খাওঁ নে কি আৰু এতিয়া ধৰিব এবাৰ খোৱাটো দেখাব লাগিব নে কি কৰে খোৱাটো দেখাবই লাগিব ন খাবলৈ আহিছোঁ এতিয়া পূৰা লোভ লাগিছে আৰু খাওঁ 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 খাওঁহে আছোঁ আৰু এতিয়া খাব লাগিব পূৰা একদম টেষ্টিকে পূৰা খাওঁ বিয়ানি এখানে লোক সবলে হলে পনির দিয়ে পনির ডর দিছে আর জানে পনির আর গাহরি ফেব্ৰিক টেস্ট করে চ পনির তো ঠিক আছে পুরা গরম অল্প টেস্ট করে লোক আপনার কমে খাবার যে কিসমিস কাজু মিক্স করেছে ধুনিয়া তো কি আপনাদের চাই কি পাতি খাবহে লাগে মানে Uh -huh. Ah bon, -oh. খালোঁ বোলো সেই ঘৰলৈ যাব লাগিব আৰু এইফালে দেখিছেনে পানী চৰ্ণাটো কি ধুনীয়াকৈ দি থাকিছে এইফালে হাত চাত ধুব পাৰিব আৰু এইফালে পানী পৰি থাকে আৰু আপোনালোকে যদি অহা নাই আহিব ডিব্ৰুগড়তে আছে বাইপাছৰ পৰা আপোনালোকে বাওঁ ছাইডে সোমাই আহিলেই মানে ডিব্ৰুগড় চাইডৰ পৰা যদি আহে ত' বাই ডিব্ৰুগড় বাইপাছতে আপোনালোকে চাই ল'বলৈ লোকেশ্যন মাৰি ল'ব আছিলে স্কাল্পচাৰ ৰেষ্টুৰেণ্ট তো এইফালে আছে বেনাৰখন আৰু খালোঁ বলোঁ বিল বেছি নহ'ল আমাৰ চাৰিশ দহ টকা হ'ল ত' বিৰিয়ানী আৰু পনীৰ মচালো লৈছিলোঁ আৰু সিমান আছিলে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপায় যদি ভালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ডিবুৰ বাকী যদি চাই যায় তেনে কমেণ্ট কৰিব আৰু এটা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব এইফালে আছে ৰেষ্টুৰেণ্টখন অ'কে টাটা বাই বাই নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ